88 বছৰীয়া এজন ককাই জামগুৰি হাতৰ নন্দিকেশ্বৰ গাঁৱৰ গ্ৰামোন্নয়ন বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী 88 বছৰীয়া জগত শৰ্মাই কোভিডৰ দৰে মহামাৰীক জিনি বৰ্তমান সুস্থ সবল হৈ স্বাভাৱিক জীৱন অতিবাহিত কৰিছে। প্ৰচুৰ মানসিক শক্তি অধিকাৰী তথা 100 বছৰ জীয়াই থাকিবলৈ দুৰ্বাৰ হেঁপাহ থকা এইগৰাকী জগত শৰ্মাই কোভিডত আক্ৰান্ত হোৱাৰ পিছতো মনৰ অদম্য সাহসৰ বাবে কোভিডক পৰাস্ত কৰিবলৈ সক্ষম হয়। আৰু এই বিষয়ে আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক হিৰণ্য বৰাই। নিশ্চয়কৈ প্ৰচুৰ মানসিক শক্তিৰ অধিকাৰী এগৰাকী অশীতিপৰ ককা অৰ্থাৎ এগৰাকী ব্যক্তি জামুগুৰিয়া নন্দিকেশ্বৰ জগত শৰ্মা আৰু মই তেখেতৰ বাসগৃহত আহি উপস্থিত হৈছোহি। এইজন অশীতিপৰ ব্যক্তিয়ে কোভিডকো জয় কৰি পেলাই তেওঁ সম্পূৰ্ণ সুস্থ হৈ উঠিছে আৰু দেখা পাইছে মনত আছে কেইবাবছৰ মাইনা এখেতে জগত শৰ্মা জামুগুৰিয়া নন্দিকেশ্বৰ গাঁৱৰ নিবাসী এগৰাকী জগত শৰ্মাই কোভিডক জয় কৰি পেলাই বৰ্তমান তেওঁ নিজ বাসগৃহতে এইদৰে কুশলে তেওঁ জীৱন অতিবাহিত কৰিছে। তেখেতৰ বয়স হৈছে 88 বছৰ বয়সতো এইদৰে কোভিডক জয় কৰা প্ৰবল মানসিক শক্তিৰ অধিকাৰী এগৰাকী ককাৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম তেখেতৰ কেনে অনুভৱ। প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ নিউজ লাইভলৈ আৰু এটা কথা জানিব বিচাৰিলোঁ যে আপুনি কোভিডত আক্ৰান্ত হৈছিলে, কেনেকুৱা অনুভৱ হৈছিলে আৰু কেইদৰে আপুনি মানসিকভাৱে আপুনি শক্তিশালী হৈ পৰিছিলে সেই সময়ত? কোভিডত পৰি সেইখিনি জয় কৰিবৰ কাৰণে মই প্ৰাণ চেষ্টা কৰিছোঁ নিজক নিজে বচাই আৰু লগতে ৰাইজকো যাতে সকলোকে বচাব পাৰোঁ ইত্যাদি ধৰণৰ ভাৱ লৈ মই অলপ চেপাৰ্ট হৈ মই আছিলোঁ। আপুনি মানে হোম আইচলেশ্যনতে আছিলে? হোম আইচলেশ্যনতে মই আছিলোঁ আৰু এতিয়াও যোৱাকালিৰ পৰা মোৰ হেৰি হৈছে যদিও এতিয়াও মই নিজে অলপ বৰ সাৱধানে মই আছোঁ আৰু আনকো মই কওঁ যে নিজেও সাৱধান হৈ থাকিবা, চৰকাৰী নীতি নিয়ম ইত্যাদি যিখিনি দিছে সেইখিনি পালন কৰি থাকিবা আৰু দৰৱ পাতি সাধ্য অনুসাৰে নিজক বচাই আনকো বচাই চলি থাকিবা। আপোনাৰ এতিয়া বয়স 88 বছৰ, আপুনি আপোনাৰ যেতিয়া কোভিড হৈছিলে তেতিয়া আপুনি ইয়াৰ কিছু ভয় বা শংকা আহিছিল নেকি? এনেকে নাই ভয় অহা নাই, হৈছে হ'ব ভাল হ'ব, মই চেষ্টা কৰিম আৰু যিখিনি নীতি নিয়ম দিছে চৰকাৰে সেইখিনি পালন কৰি পেলাই থাকিলে নিশ্চয় মোৰ ভাল হ'ব, এইটোকে মই ভাব লৈ দৃঢ় বিশ্বাস কৰি আজি এই পৰ্যায় মই পাইছোঁ। আপোনাৰ আপুনি জানিবলৈ পাইছোঁ যে আপোনাৰ 100 বছৰ জীয়াই থাকিবলৈ মন আছে, হয়নে বাৰু? 100 বছৰ কি মানুহৰ এনে পৰমায়ো কয় 120 বছৰ বুলি, গতিকে 100 বছৰটোতো আশা কৰোঁৱেই। ধন্যবাদ। এগৰাকী আছিলে সেইগৰাকী অশীতিপৰ ব্যক্তি যিগৰাকী ব্যক্তিয়ে কোভিডক জয় কৰি হিৰণ্য বৰা আপোনাক ধন্যবাদ জনাইছোঁ।